অসম থেকে এবার চার রফতানি বৃদ্ধি পেয়েছে চার কোটি কেজি অসমে চায়ের সুবর্ণ যুগ এসেছে লোকসভা ভবনে আয়োজিত সাংবাদিক সম্মেলনে কথা বলেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রীর বক্তব্য চা শিল্প সংস্থাগুলোর সঙ্গে বৈঠকে মিলিত হয়েছি চা শিল্পে আরও মুনাফার জন্য পরিকল্পনা প্রস্তুত করা হবে হিমন্ত বলেন চা শ্রমিকদের বেতন বৃদ্ধির জন্য মালিক পক্ষকে বলা হয়েছে চোদ্দই ফেব্রুয়ারি গুয়াহাটি আসবেন প্রধানমন্ত্রী তারপর ফের ছয় থেকে সাতই মার্চ প্রধানমন্ত্রীর অসমে আসার সম্ভাবনা রয়েছে মুখ্যমন্ত্রীর বক্তব্য তার ইচ্ছে অন্তত পাঁচ হাজার চা শ্রমিককে জমির পাট্টা যেন দেওয়া যায় প্রধানমন্ত্রীর হাত দিয়ে সরকারের পরিকল্পনা দশই মার্চের আগে পাঁচ থেকে কুড়ি হাজার চা শ্রমিককে জমির পাট্টা বিতরণ করা রাজ্যবাসী গৌরবেরে কব পারিব যে আমার চা বিদেশ যাওয়া আরম্ভ হয়েছে এন্ড ইফ দিস ট্রেন্ড কন্টিনিউ ফর নেক্সট ফাইভ সিক্স ইয়ার্স আমার কারণে আরো ভাল হব সাইমালটেনিয়াসলি যে ফরেস্ট এভিকশন করার লগে লগে খিলঞ্জীয়া লোকসকলৰ স্বাৰ্থও আমি সুৰক্ষিত কৰিব খোজোঁ টি গাৰ্ডেনত আমি মালিকক ছাবচিডি বঢ়াই দিছোঁ কিন্তু লগত এইটো কৈছোঁ যে আপোনালোকে দৰমহাটো বঢ়াই দিয়ক যাতে ইয়াৰ ফলটো শ্ৰমিকে লাভ কৰে আৰু মই ভাবোঁ যে ফেব্ৰুৱাৰীৰ এণ্ডত তেওঁলোক মোলৈকে আমাৰ মাজলৈকে আকৌ ঘূৰি আহিব আৰু আমি এই শ্ৰমিকৰ দৰমহাৰ বিষয়টো আমি বিবেচনা কৰাৰ সুযোগ পাম তাৰ আগতে মই এ চি এম এছ আদিৰ লগতো কথা পাতি ল'ম ফাইনেলি প্ৰধানমন্ত্ৰী ডাঙৰীয়া চৈধ্য ফেব্ৰুৱাৰীত গুৱাহাটীত আহিব সম্ভাৱনা আছে যে তেখেত ছয় সাত মাৰ্চত আকৌ অসমলৈ আহিব মোৰ মনত তেতিয়া ইচ্ছা আছে যে অন্ততঃ পাঁচ হাজাৰ চাহ শ্ৰমিকক প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিজৰ হাতেদি মাটিৰ পট্টা দিয়ক তাৰপিছত আমি দি থাকিব পাৰিম ছ' ডেট উইল বি আনাডাৰ হিষ্টৰিকেল মমেণ্ট যে ফাইভ ছিক্স থাউজেণ্ড টি গাৰ্ডেন শ্ৰমিকক গুৱাহাটীতে মাটি দিম প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ হাতেদি যদি আমি টি পট্টা দিব পাৰোঁ কিবা কাৰণত যদি প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ব্যস্ততা কাৰ্যসূচীত নহয়ো তেতিয়াও গৃহমন্ত্ৰী ডাঙৰীয়াৰ জৰিয়তে হ'লেও আমি প্লেন কৰিছোঁ যে বিফৰ টেন্থ মাৰ্চ আমি এটলিষ্ট ফাইভ টু টুৱেণ্টি থাউজেণ্ড কাৰণ আমাৰ জ্যোতি বিষ্ণু কলা মন্দিৰত পাঁচ হাজাৰ ধৰে কাৰণে মই পাঁচ হাজাৰ কৈছো কিন্তু বাট বাই ছিক্স ছেভেন মাৰ্চ আমি অন্ততঃ বিছ হাজাৰমান শ্ৰমিকক মাটিৰ পট্টা দিয়াৰ পৰিৱেশলৈকে আমি লৈ যাম